হেল্ল' হেল্ল' কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল মই প্ৰিয়ংকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আজি যিহেতু সানডে আছিলে আৰু গৰমটোতো ক'বই নালাগে ৰাইজকে সেয়ে আমি দুয়োজনে আজি ভাবিলোঁ কিয়নো আজি খামৰেঙা বিলৰ পৰা আহোঁ আৰু এয়া কথামতেই কাম ফাৰ্ষ্টতে তেলটো ভৰাই লৈছোঁ তাৰপাছত এতিয়া আমি গৈছোঁ খামৰেঙা আৰু এয়া ৰাস্তাতে এটা পেপাৰ বট খাই লৈছোঁ ৰ'ব যিহেতু গৰমটো বহুত আছিলে পেটটোতো ঠাণ্ডা পৰিবই লাগিব নহয়নে বাৰু আৰু এয়া ট্ৰেফিক আৰু তাৰে পৰিৱেশটো যে ইমান ধুনীয়া আছিলে গোটেইটো একেবাৰে গাঁৱলীয়া পৰিৱেশ আছিলে গাঁৱলীয়া পৰিৱেশটো এনেও প্ৰিয় নহয়নে বাৰু তাৰপাছত এয়া আমি আহি পাই গ'লোঁ খামৰেঙা বিল আৰু এয়া ৰিলছ বনাই লৈছোঁ ৰ'ব অকণমান তাৰপাছত বোলো অকণমান আপোনালোককো দেখাই দিওঁ নহয়নে বাৰু তাৰপাছত একাপ মই লাল চাহ খাই লৈছোঁ যিহেতু চাহটোও প্ৰিয় নহয়নে বাৰু তাৰপাছত এয়া মোৰ বদমাচি আৰু খামৰেঙা বিললৈ আহিছোঁ এইখন জুলনাত উঠা নাই সেইটো হ'ব পাৰে জানো নহয় তো সেয়েহে উঠি লৈছোঁ বাছ তাৰপাছত এক প্লেট ম'ম' খাই লৈছোঁ দেন ওচৰতে আণ্টি এজনী বনাইছিলে মিক্সচাৰ বোলো অকণমান টেষ্ট কৰোঁ আৰু তাৰপৰা আমি ৰিটাৰ্ণ হৈ গৈছোঁ এয়া আকৌ ৰেলগেট পৰিছে দেন আজিলৈকে আহিছোঁ বাই বাই।